এইপিনে এতিয়া যিহেতু লকডাউন মানে লকডাউনৰ কাৰণে এতিয়া কোনো মানুহ নাই চব একদম ৰাস্তা খালী আৰু এইপিনেও আপোনালোকক দেখুৱাওঁ গোটেই ৰাস্তা খালী এটা মানুহ নাই ৰাস্তাত আহি গ'ল ঈদৰ মানে এয়া থালি চব এয়া হ'ল মাংস পায়স পোলাও নেক্সট লেভেল টিম আমাৰ গোটেই আজি এডিটিং চলি আছে এডিটিং চলি থাকোঁতেই ভিডিঅ'টো আৰম্ভ কৰোঁ So video to arambho koro. Hey guys, what's up and welcome to my channel UBVlogs. Fanor matto ahi ase phone kori disu robot. Editing kori aso to. Aru apnaloke editing kori thakute video to sai ase. So eta video to banao aji aru banai pela apnalok dekhon gorma gorom video Eid Mubarak video eta banai asu. Keneko pai janabo video to arambho koro. Sao aho. এইপিনে এতিয়া যিহেতু লকডাউন মানে লকডাউনৰ কাৰণে এতিয়া কোনো মানুহ নাই চব একদম ৰাস্তা খালী আৰু এইপিনেও আপোনালোকক দেখুৱাওঁ গোটেই ৰাস্তা খালী এটা মানুহ নাই ৰাস্তাত চ' এতিয়া গোটেই ৰাস্তা পদূলি খালী এতিয়া মানুহবোৰে মানে এতিয়া ঈদটো উদযাপন ভালকৈ কৰিব পৰা নাই আৰু এতিয়া 2টা বজাৰ পৰা যিহেতু কাৰফিউ চ' ওলাবই নোৱাৰিব কোনো মানুহ চ' এইটো আপোনালোকৰ ৰাস্তাটো দেখুৱালোঁ গোটেই খালী মানে চৰকাৰে যিহেতু প্ৰট'কল দি দিছে মানে ফ'ল' কৰিছে মানুহবিলাকে আৰু 2টা বজাৰ পৰা লকডাউন চ' মানুহ কোনো নোলায় গোটেই নিজান ঠাই কি কৰিব মানুহে ফূৰ্তি হোৱাই নাই চিনাকি মানুহবোৰ ঢুকাই আছে ডেইলি এটা বেয়া খবৰ পাই আছোঁ চ' একো এনজয় কৰিবলৈ মন নাযায় ন তেনেকুৱাত ভালো নালাগে কি ফূৰ্তি কৰিব তাকে পৰিস্থিতিবোৰ অলপ সোনকালে ভাল হ'লে হয় কি ক'ম আৰু এতিয়া মানে চ' ঘৰৰ পৰা বাহিৰলৈ ওলালোঁ মানে মাছ চাছ দেখিছে ন এনেকৈ লগাই মেলি ওলাব লগা হয় ভয়ে লাগে মানে কোন কি মানুহ ইনফেক্টেড ক'ব নোৱাৰিতো সেইকাৰণে মানে তেনেকৈ আৰু এইপিনে আহি গ'ল আমাৰ ঈদৰ থালি এয়া হ'ল মাংস পোলাও পায়স আৰু এয়া হ'ল মিঠাই লগতে চালাড মানে এইটো গ'ল গুজিয়া চ' আজি যিহেতু বন্ধই আৰু আজি হ'ল ঈদ আজি হ'ল 14 তাৰিখ আৰু এতিয়া বৰ্তমান বন্ধ ক'তো যাব পৰা নাই বাৰু যি কি নহওক ঈদৰ কাৰণে এতিয়া আমাৰ ওচৰত এখন থালি মানে মোক থালি এখন দিলেহি আহি পেলাই আমাৰ ওচৰৰ নেইবাৰে চ' আজি ঈদৰ উদযাপন কৰিছোঁ আৰু আপোনালোককো দেখুৱাই যাম কি হয় কেনেকৈ কৰিম Many hours later. চ' এইদৰে এতিয়া মানে মানুহৰ লগত লগ পাব লাগিব লগ কৰি এনেকৈ কথা পাতিব লাগিব এতিয়া জুম মিটিংছ মানে এতিয়া আমি যিমান লগৰবোৰ আছিলোঁ আজি ঈদৰ কাৰণে চ' ভাৰ্চুৱেল মিটিং চলি আছে চ' ইয়াত এতিয়া কথা পাতি আছোঁ এনেকৈ আপোনালোককো দেখুৱাইছোঁ মানে কি আজিকালি ফিজিকেলটো কাকো লগ ধৰিব পচিবল নহয়তো চ' সেইটো কাৰণে এতিয়া ইয়াত লগ কৰি আছোঁ ঘৰৰ ভিতৰতে আজি মোৰ প্লেন আছিলে প্লেনটো কেঞ্চেল হৈ গ'ল ঈদৰ এই য'ত যাব লগা আছিলে জেগাটোৱে কণ্টেইনমেণ্ট জ'ন কৰি ৰাখিছে তাৰপিছত পুলিচে আহি পেলাই কৈছে যে ইয়াত বাহিৰৰ মানুহ আহি পেলাই সোমাব নোৱাৰে বোলে নৰ্থ গুৱাহাটীত চিৰিয়াছলি আহিছে হৃদয় পালেহি তাৰ নেট কম এতিয়া নেক্সট লেভেলৰ লগত মানে এনেকৈ ভাৰ্চুৱেলি এয়া নেক্সট লেভেল টিম আমাৰ গোটেই আজি তাকেতো
এতিয়া ভাৰ্চুৱেলি আমি কথা পাতিব লাগিব যিহেতু কৰোনা কি আমাৰ পিছমিৰ আছে ভিডিঅ' কৰি গৈছে মাই গড কি কৰিছে আয়ুবে আজি দিব লাগিছিলে ঈদৰ ভিডিঅ' আৰু যাব লাগে নেকি ঘৰত ঘৰত আমাৰ মাটিতে চাকু পোৱা নাই এইবিলাকে বনাব লাগে না এইটো একটু পিছতকে বনাব বঢ়িয়া বঢ়িয়া ঠিক দিছে এইটো কৰিব লাগিছিলে মিটিং মানে কি আৰু ধৰক এতিয়া ক'তো যাব পৰা নাই ওলাব পৰা নাই চ' আজি ইয়াতে মানে শুভেচ্ছা দিলোঁ আৰু আয়ুবৰ যিহেতু আজি ঈদ আছিলে আয়ুবকো এটা শুভেচ্ছা দিলোঁ আৰু গোটেই টিম নেক্সট লেভেলকো শুভেচ্ছা দিলোঁ ঈদ মুবাৰক বুলিকে কোনো যাব পৰা নাই এইটো কি কৰিব সেইকাৰণে ইয়াতে বহি পেলাই আৰু আজি তেনেকৈ কথা পাতিলোঁ চ' আজি ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ যিহেতু গম পাইছে অলপ পেণ্ডেমিক টাইম চলি আছে চ' মানে কৰোণা হৈ আছে চ' ক'তো যাব পৰা নাই ঈদটো আজি এনেকৈ ভাৰ্চুৱেলি হ'ল গম পালে আপোনালোকে দেখুৱালোঁ প্ৰথমতে যে মানে এখন প্লেট এখন আহিলে ঈদৰ কাৰণে চ' ঘৰতে আজি মানে চেলিব্ৰেট কৰিলোঁ আৰু তাৰপিছত কি হ'ল এতিয়া নেক্সট আপোনাৰ ধৰক লগৰখিনিৰ লগতো কথা পাতিলোঁ লগৰখিনিৰ লগতো ভাৰ্চুৱেলি মিটিং কৰিলোঁ মানে জুম এপ আৰু গুগল মিট কৰিলোঁ আৰু যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক আৰু শ্বেয়াৰ এটা কৰি দিব যিসকলে আজি প্ৰথমবাৰ ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো এনেকৈ টিংকৈ প্ৰেছ কৰি দিব যাতে নতুন ভিডিঅ' দিলে নতুন মানে যেতিয়া ভিডিঅ' দিম না আপোনালোকে নটিফিকেশ্যন পাই যায় চ' আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম চ' অ'কে সকলোকে ঈদ মুবাৰক আৰু আপোনালোকৰ যিটো বছৰটো ভালে ভালে যাওক আৰু সেয়াই কামনা কৰিছোঁ চ' ভিডিঅ'টো চাওঁ আৰম্ভ কৰিছোঁ আপোনালোকে চাই যাওক কেনেকুৱা পায় চ' ভিডিঅ'টো সকলোকে প্ৰথমতে 1 2 3 চ' সকলোকে ভিডিঅ' আৰম্ভ কৰাৰ আগতে ঈদ মুবাৰক আপোনালোকৰ এই যিটো সকলোকে ঈদ মুবাৰক আপোনালোকৰ এই বছৰটো ভালে ভালে যাওক আৰু এই পবিত্ৰ ৰমজান মাহটো আপোনালোকৰ যেনেকৈ ঈদ ৰোজা ৰাখি পেলাই পালন কৰিলে সকলোৰে কামনা কৰিছোঁ যে বছৰটো ভালে ভালে যাওক চ' হেপী ঈদ